এদিন মানে বুজিছা নাই ই তোমাৰ পুহমহীয়া পুৰা হাৰ কপোৱা ঠাণ্ডা তেতিয়া মানে এই আমাৰ ঘৰত মানে কিবা নাম এষাৰী পাতিছিলে নামখাৰী পাতোতে মানে এতিয়া আমাৰ ঘৰত আকৌ কম্বল এখনহে এতিয়া দূৰৰ আলহীবোৰতো চব থাকিবলৈ আহিলে এতিয়া ভাবিলে পিতাই এতিয়া এখন কম্বলে অতৰগাল মানুহক কেনেকৈ হোৱান সেইটোৱে তাৰপৰা আমাৰ পিতাইতো বিৰাট কীৰপন একদম টকা খৰচ কৰিবলৈ টান পায় এতিয়া এখন কম্বলে কি বুদ্ধি ভাঙিলে জানা নাই ন এই আচৰিত বুদ্ধি প্ৰথমতে এই দুজন অতিথিক মাতি আনিলে বোলে হেৰি হ'ল আপোনালোক ইমান দূৰৰ পৰা আহিছে ভাগৱে জগুৱাই অঁ এই আপোনালোক আগতীয়াকৈ শুই লওক তাৰপৰা আৰু সেই দুজনক শুবলৈ দি আৰু কম্বলখন দি দিলে গাত তাৰ বাৰু আৰু ভাগৰ যোগে অহা মানুহ দুজন আৰু সাউতকে টোপনি গ'লেই নহয় টোপনি যোৱাৰ পিছত আকৌ সেই ব্লেংকেটখন উঠাই আনিলে নহয় তাৰ বাৰু উঠাই আনি আকৌ দুজনক আনি কলে বোলে আপোনালোকো শুই লওক এতিয়া সময় হ'ল আৰু আকৌ সেই ব্লেংকেটখনকে আকৌ সেই দুজনকো শুৱাই দিলেগে একেখনে তাৰপৰা সেই দুজনো টোপনি যোৱাৰ পিছত আকৌ উঠাইনিলে আকৌ দুগৰাকী মানুহক মানে সেই মহিলা অলপ বয়সস্থ মহিলা তেওঁলোক বোলে আপোনালোক শুই লওক দিনটো বহুত কষ্ট হ'ল আৰু এই কাপোৰ এখনকে গোটেই সোপা টোপনি গল লৈ নিজেই শুই আছে কিন্তু বাপেকে বুদ্ধি মানে বুদ্ধি নহয় মহা কৃপন বুদ্ধি আকৌ কৃপনৰ বুদ্ধি হয় দেউতাই এই দেখিছে এই এনেকুৱা হাবি কি ইয়াকে বহুত ডাঙৰ ডাঙৰ জংঘল এনেকুৱা জংঘলত আগতে আমি এই নদী কেইদাৰ এইবিলাকত খেতি কৰোতে বাঘ ওলাই ভালুক ওলাই এদিন হাবি কাটি থাকোতে আহিলে নহয় বাঘ এৰা আমাৰ দেউতাই একদমকে ধৰিলে তাৰপিছত আমাৰ দেউতাই চালে বাঘত বোলে সদায় থৰহে দেউতাই শিলুতিলুতি নহয় একদম থৰ হৈ তেওঁ মুখখন মেলি আহোতে নিচিনাখন আছিলে দিলে মুখতে ভৰাই বাঘৰ অ বাঘি খাই পৰি গল আমাৰ দেউতাই একদম তাক কেইবা ভুকু দিলে দি একদম ফাউককে ঘৰ গৈ ওলালে এইটো বাঘ নহয় বাঘ নহয় ইতিছে বাঘক আৰু দাগ আগৰ বুঢ়াসকলে কয় বাঘত সদায় থৰ আমাৰ দেউতাই মানে সতি নগল থৰ হৈ

মিষ্ট্ৰে আকৌ সেইবোৰ জোখবোৰ কিবা কাঠ পেঞ্চিলে কিবা এচ এছ এনেকে এনেকে কৰি চব জোখ মই এনেকে দিয়ে আৰু কাটিব আৰু মানে আমাৰ পিতাটো ইমান চিকতা ভাবিলে হাজিৰা কমাম সিহঁতি জোখ দি থৈ যোৱা যিবোৰ দিছে মানে বিধবিলাক যে কাটে এই কাঠ পেঞ্চিল এনেকে এনেকে কৰি থৈ যাম আমাৰ ভিতাই ভাবিলে কামখিনি অকণমান আগবঢ়াই থওঁ আৰু হাজিৰা কেইটামান অকণমান চিকতা মানুহ যে অ তোমাৰ দেউতাৰ লগত মিলিছে সেইদি হাতীয়াবোৰ থৈ যায় নহয় পদখন আনি গোটেই যিমানখিনি জোখ আছিলে সেনেকৈ নিজে চব ৰাতিপুৱা পিতাই সোনকালে উঠি উঠি এনেকৈ কাটি কাটি গোটেইখিনি চেও দি দিলে দিছে আকৌ খৰচ কমাবলৈ তাৰপিছত পিছদিনাখন আহিছে আৰু মিস্ত্ৰী আহি পিনি মিস্ত্ৰী কেইটাক কৈছে পিতাই হেৰি নহয় মিস্ত্ৰী তোমালোকে যে কালি জোখ দি থৈ গৈছিলা মই বোলে চব কাটি চুটি এই কাটি কা দি থৈ দিছো দেই তোমালোকৰ মানে অকমান চালেগে নহয় কি কৰিলে বোলে হেৰি আপোনালোকে এনেকে এনেকে যে যোগ দি থৈছে কথা বোলে এইবোৰ মই চব চুটিকে কাটি থৈছো বোলে ইচ খাই দিলে নহয় বোলে ক'লো কি এইবোৰ আমি বোলে কাটিবলৈ যোগ দিয়া নাছিলো নহয় এইটো কিছুমান হেৰিয়ে আছে ফৰ্মুলা থাকে বোলে কিবা কিবি আহিব নাজানো মিস্ত্ৰী নহয় যে আমি গোটেই কাৰ্ড খিনি নষ্ট হৈ গল নহয় অ কিপন কৰোতে কৰোতে সিফালে আকৌ সেই তাকে তাকে আকৌ কিনি আনিবলগীয়া হলে অতি বুদ্ধি গলাই ফাঁচি বুজিছা অতি বুদ্ধি গলাই ফাঁচি বেছি চেপিবলৈ গল হা ইমান চাল টেঙৰ নিজৰ যিয়ে কবি দুপইচা গলেও আৰু বস্তুকেইটা ভাল হব লাগে কাম আগবঢ়াবলৈ গৈ নিজে নোবাও সেই কাঠ খিনি কাটি পেলাবলৈ গৈছিলে যে অ बाहर लगे <laughs> <laughs> <laughs>